নমস্কার, মই আপোনালোকক স্বাগতম জনাইছো। এটা বেলেগ ৰেষ্টত আছো, ৱাই যিহেতু ঘৰুৱা ৰেষ্টত আছো, ৰাতিপুৱা শুই উঠি আহিছো, গতিকে কোনো ধৰণৰ ড্ৰেছ কৰা নাই। তেনে সহজ ভিডিঅ' মোৰ হাতত এটা আছে, জমলাখুটি আলু। জমলাখুটি অসমৰ হাবি বননিত যথেষ্ট বিচাৰিলে য'তে ত'তে পোৱা যায়, কিন্তু আমি ইয়াক প্ৰায় ইগনোৰ কৰোঁ, অৰ্থাৎ ইয়াক আমি গুৰুত্ব নিদিওঁ। এই জমলাখুটিৰ বহু ঔষধি গুণাগুণ আছে, সেই বিষয়ে মই কথা পাতিম আপোনালোকক। এই বনৌষধি, এই জমলাখুটিৰ গুণাগুণৰ সম্পৰ্কে পিছৰ ভিডিঅ'ত মই ক'বলৈ চেষ্টা কৰিম, কিন্তু আজিৰ ভিডিঅ'টোত মই মাত্ৰ জমলাখুটি ৰুম, কাৰণ ইয়াক মই ঘৰলৈ লৈ আহিছোঁ, ইয়াক ৰুই থোৱাৰ এটা প্লেনিং কৰিছোঁ। আৰু এইখিনিতে বহুত বহুত ধন্যবাদ, এই জমলাখুটি দি মোক দুগৰাকী ভণ্টিয়ে খুব সহায় কৰিছে। আচলতে তেওঁলোকক মই কোৱাৰ লগে লগে তেওঁলোকে জমলাখুটি বৰ কষ্টৰে হাবি বিচাৰি দি পঠাইছে। এজন দাদাও দি পঠিয়াইছে, দিগিন দা, এই ভিডিঅ'ৰ যোগেদি আপোনাক ধন্যবাদ জনাইছোঁ। ঠিক আছে, আমি ৰুবলৈ যাওঁ। চ' বন্ধুসকল, দেখিলে ইতিমধ্যে মই জমলাখুটি ৰুলোঁ, আৰু জমলাখুটি আপোনালোকৰ ৰুই থওক, পাৰিলে ভৱিষ্যতে কামত আহিব। ধন্যবাদ।